প্ৰভু তত্ত্বাকৰ্তা যিশুখ্ৰীষ্ট সৰ্বশ্ৰেষ্ঠ হোটেল নামৰ দৈনিকী সন্তালৈ বিশেষ অভিনন্দন। আজি 3 আগষ্ট দিন শনিবাৰ 2024। আজি যি বিষয় আমি পাঠ কৰিম, যি বিষয় শিকিম, এয়া হ'ল জেৰি কটো। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰৰ বিষয়ে কি কি আমি পাঠ কৰিম। মাৰ্ক 10:46 আহক আমি পাঠ কৰোঁ। তাৰপাছত তেওঁলোকে জিৰোহি নগৰলৈ আহিল আৰু তেওঁ সেই সময়ত শিষ্যসকলৰ সৈতে বহু লোকৰ মাজত জিৰোহি নগৰৰ পৰা গৈ সেই সময়ত পথৰ দাঁতিত তিমুৰ পুত্ৰ বাৰ্টিয়ম নামৰ এজন অন্ধভিকাৰী বহি আছিল। বাৰ্টিমিয়া অন্ধভিকাৰী জিৰোহিৰ বাসিন্দা আছিল। জিৰোহি এখন অভিভক্ত নগৰ আছিল। আপুনি ক'ত থাকে? দুষ্টতাৰ তম্বুত বাস কৰাটো প্ৰভুৱে ভাল নাপায়। ৰজা ডায়ুদে কৈছে গীতমালে 120:5-8 পৰা, হাই কি দুৰ্ভাগ্য, মোৰ এই মেচেকত প্ৰবাস কৰিছোঁ, একেদৰে তম্বুবোৰৰ মাজত বসতি কৰিছোঁ, শান্তি ভাল পাওঁ, কিন্তু শান্তিৰ কথা ক'লে তেওঁলোক যুদ্ধ কৰিবলৈ বিচাৰে। জিৰোহিৰ অৰ্থ হৈছে কলগছৰ নগৰ। দ্বিতীয় বিৱৰণ 6:3 সেইখন চহৰৰ ওপৰত এটা অভিশাপ আছিল। জিৰোহি নগৰ দখল কৰাৰ আগতে যিহুছে ইজৰাইলক সতৰ্ক কৰি ক'লে, কিন্তু নগৰ আৰু তাৰ ভিতৰত থকা সকলোৱে জিহুৱাৰ উদ্দেশ্য বৰ্জিত হ'ব। কেৱল ৰাহাবেচা আৰু তাৰ ঘৰত থকাৰ লগত আটাইবোৰ মোক জীয়াই লোক জীয়াই থাকিব, কিয়নো আমি পঠোৱা দুটকেইজন তাত লুকুৱাই ৰাখিছোঁ। তোমালোকে সেই ব্যৱহাৰৰ বাবে জিহুৱাই বৰ্জন কৰা সেই বৰ্জিত বস্তুৰ পৰা সাৱধান থাকিবা, নহ'লে তাত বৰ্জিত কৰাৰ পাছত বৰ্জিত বস্তুৰ কিছু ল'লে তোমালোকে ইজৰাইলৰ চাউনিকো বৰ্জিত কৰি দুখিত পেলাব। যিহুছুৱা 6:17 পৰিলে আমি পাওঁ। কিন্তু আচানে সেই সতৰ্কবাণীৰ প্ৰতি কোনো গুৰুত্ব নিদি ৰূপ চাদৰ আৰু সোণৰ কুণ্ডলী লৈ গ'ল, আৰু তাৰ কাৰণে তাইৰ যুদ্ধৰ সময়ত ইজৰাইল লোকসকল পৰাজিত আৰু ধ্বংস হৈছিল। তাৰপাছত তেওঁলোকে আচান আৰু পৰিয়াল লোকসকলে শিলাগুটিৰে হত্যা কৰি অভিভক্ত বস্তুবোৰ সৈতে জ্বলাই দিলে। যিহুছে ইতিমধ্যে অভিভক্ত জিৰোহি নগৰ আৰু অভিভক্ত অভিশাপ যোগ কৰিলে। যিহুছে 6:26 কয়, সেই সময়ত যিহুছে শপত খাই লোকসকলক ক'লে, যিকোনোৱে উঠি পুনৰ জিৰোহি নগৰ নিৰ্মাণ কৰিব সেই জিহুৱাৰ সাক্ষাতে অভিভক্ত হওক, কিন্তু পিতৃমূলক স্থাপন কৰি দণ্ডস্বৰূপ বৰপুতেকৰ আৰু তাৰ দুৱাৰ লগাই দণ্ডস্বৰূপে সৰু পুতেকক দিব। বেটলেহমৰ সিহলে প্ৰভুৰে বাইক কৰাৰ তেওঁৰ ডাকসকল সতৰ্কবাণী আওকাণ কৰি জিৰোহিত ভেটি স্থাপন কৰিলে। ভেটি স্থাপন কৰাৰ লগে লগে তেওঁ প্ৰথম সন্তান অবিৰামক হেৰুৱালে, কিন্তু তেওঁ নিজৰ ভুলবোৰ উপলব্ধি কৰি সেই চহৰখন নিৰ্মাণ কাম বন্ধ কৰিলে। নাই, তেওঁ সৰু পুত্ৰ চেবুৰক হেৰাবলগীয়া হ'ল তাৰ গোটবোৰ স্থাপন কৰাৰ লগে লগে। নতুন নিয়মত প্ৰভু যীশুৰ দৃষ্টান্তত আমি দেখিবলৈ পাওঁ যে ধন্য জিৰচালেমৰ পৰা অভিভক্ত জিৰোহি যোৱা মানুহজন চোৰৰ হাতত পৰিল। জিৰচালেমত সমুদ্ৰ পৃষ্ঠৰ পৰা 1300 ফুট উচ্চতাৰ ওপৰত পাহাৰীয়া ষ্টেচন আৰু জিৰোহি এখন নিম্নভূমি চহৰ যিখন সমুদ্ৰ পৃষ্ঠৰ পৰা 1600 ফুট তলত অৱস্থিত। ঈশ্বৰ সন্তানসকল প্ৰশংসা আৰু উপাসনাৰে ভৰা মণ্ডলীত থাকক, যি জিৰচালেমৰ দৰে কেতিয়াও প্ৰভুৰ পৰা আঁতৰি জিৰোহিলৈ নাযাব। উচ্চ আধ্যাত্মিক অৱস্থাৰ পৰা নিম্ন অৱস্থালৈ কেতিয়াও পিছুৱাই নাযাব। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ, এয়া হ'ল দ্বিতীয় বিৱৰণ 23:5 আহক আমি পাঠ কৰোঁ। কিন্তু আপোনালোকৰ ঈশ্বৰ জিহুৱাই বলিয়ামৰ কথা নুশুনিলে, আপোনাৰ প্ৰেম কৰাৰ কাৰণে ঈশ্বৰ জিহুৱাই আপোনাৰ পক্ষে সেৱা আশীৰ্বাদত পৰিণত কৰিলে। আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যীশুৱে পৰোতা শুনোতা সকলো প্ৰতিশ্ৰুতি ৰক্ষীমাক কৃপাত আজি পেলাই সদায় সৰ্বদা কাললৈকে সকলো কথা ধন্যবাদ।